नमस्कार बंधु अकल मोर আজি এটা নতুন ভিডিও লৈ আপোনালোকক স্বাগতম জানাই উলি কয় আৰু এটো গাখিৰে দি ধুনিয়াকে বনাই তাৰ পিছত আৰু ইয়াত আছে এটো কাটা পিঠা আছে এটো এসব কাটা পিঠা এটো মানে কিবা কিহে দি বেলে মা এটো বস্তুটো বেলনা দি জানো এটো এয়া চাওক এটো প্ৰসেছটো কেনে কৰে মানে এটো বেলনা দি মানে এটো বেলে এটো চাউলৰ গুড়ি দি মানে এটো কিবা আটাৰ লৈকে বেলি চাগে মানে এটো এ চাওক ইয়াত নাৰিকলটো ধুনীয়াকে ভৰাই দিয়ে আৰু কাটা পিঠা বুলি কয় এইটো খাবলৈ মন গ'লে আহি যাব এ চাওক ধুনীয়াকে বনাই থৈ দিছে আৰু এইটো হ'ল পাটি চাপটা বুলি কয় আমাৰ বঙালীত মানে আজি কিহৰ কাৰণে খাব লাগে মই কৈ দিয়াচোন এইটো আঘোণৰ এক তাৰিখ মানে এইটো কাৰণে আমাৰ নিয়মত মানে আজি পিঠা খাব লাগে এইটো কাৰণে ধুনীয়াকৈ বনাই আছে আৰু এইফালে এইটো ৰেডি হৈ আছে এইটো চাউলৰ গুড়াত যোনটো মানে এইটো গুলাটো মিক্স কৰিছে যে এইটো এই ধুনীয়াকৈ এনেকৈ দালি লৈকে চাউলৰ গুড়িটো মানে এই ধুনীয়াকৈ কিবা পেষ্ট টাইপ বনাইছেগৈ আৰু এইটো বনাই পেলাই এনেকৈ ধুনীয়াকৈ ৰাউণ্ড কৰি পেলাই এইটো চাউল চাউল আৰু গাখীৰ মিক্স কৰিছে মানে চাউলৰ গুড়িটো এয়া চাওক ধুনীয়াকৈ এনেকৈ দি দিছেগৈ চাওক এনেকৈ দি পেলে ধুনীয়াকৈ এইটো হাতা দি মানে লাহেকৈ এনেকৈ এইটো চাওক এনেকৈ ৰাউণ্ড কৰি আছেগৈ মানে বস্তুটো এইটো ভালকৈ সিজি ল'বগৈ তাৰপিছত মানে এইটো এনেকৈ পকাই দিয়েগৈ মানে তাত খীৰটো দি পেলে ইয়াত খীৰটো ৰেডি কৰিছেগৈ আৰু চাওক এইটো ধুনীয়াকৈ এনেকৈ দি দিয়েগৈ খীৰটো দি দিছেগৈ এতিয়া তাৰপিছত এইটো এয়া চাওক এইটো এনেকৈ ৰাউণ্ড কৰি দিয়েগৈ মানে এনেকৈ ধুনীয়াকৈ এনেকৈ কৰি দিয়ে চাওক কেনেকৈ পকাই আছেগৈ বস্তুটো গোটেই পাতি চাপটা বুলি কয় আৰু চব ৰেডি হৈ গ'ল আহি যাব আৰু এয়াতো আছে আৰু ঢেৰ বনাই আছে মানে এইফালে ৰেডি হৈ আছে এফালৰ পৰা মানে এইটো এইকেইটাও কিবা কৰি উঠিছে আৰু এয়া চাওক ইমান পাতি চাপটা মানে কিমান খাব মানে আপোনালোকে আহি যাব খাব মন গ'লে বনোৱাটো বনাইছে কিন্তু এটাও এতিয়ালৈ টেষ্ট কৰা নাই এতিয়া এটা টেষ্ট কৰি চাওক আৰু কেনেকুৱা হৈছে মজা হৈছে মিঠা একদম পাৰফেক্ট গাখীৰৰ কিবাটো ক্ৰীমটো মানে মজা লাগে খাই বহুত খালে খাব মন গৈ থাকে আৰু মজা পিঠা খাবৰ কাৰণে কেনেকুৱা হৈছে খাবলৈ বেয়া ডবাই আছে ইউ খোৱাচোন খোৱা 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 মুখত ভৰাই দিয়া মুখত ইউমেণ্টছ লাইটে আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব অ'কে টিল দেন টাটা বাই বাই